কণ্ঠশিল্পী জুবিন গাৰ্গলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰি লুকু বৰুৱাই লিখা এটি কবিতা। কবিতাটিৰ শিৰোনাম নক্ষত্ৰ, পাঠ ৰিয়াঞ্জ্যোতি শৰ্মা। পোহৰ বিলাই যোৱা নক্ষত্ৰ আজি ক'ত হেৰাল? একেবাৰে অন্ধকাৰ হৈ গ'ল নক্ষত্ৰ অবিহনে। তোমাৰ পোহৰতে আমি আগবাঢ়ি গৈছিলোঁ। এতিয়া কোনে দেখাব আমাক পোহৰৰ বাট? শুনিছিলোঁ আমি নক্ষত্ৰ কেতিয়াও আঁতৰি নাযায়। তুমি কিয় আঁতৰি গ'লা? এটি নক্ষত্ৰ সাগৰৰ তলিত বিলীন হৈ গ'ল। আকৌ ঘূৰি আহিবা দেই আমাৰ সেই উজ্জ্বল নক্ষত্ৰটি হৈ। আমি বাট চাই ৰম তোমাৰ পোহৰৰ কাৰণে। ধন্যবাদ।